হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম এগেইন এণ্ড এগেইন টু মাই চেনেল কুলদীপ আনলিমিটেড। আপোনালোক সকলোৱে নিজৰ নিজৰ যত্ন লৈ আছে নে নাই লৈ থাকিব, কাৰণ মই সদায় সেইটোৱে বিচাৰোঁ। আমাৰ সকলোৰে কাৰণে এটা বিৰাট ভাল খবৰ আছে, 605 কোটি টকা বাজেটেৰে গুৱাহাটী চিটি পুলিচ ৰিজাৰ্ভৰ মডাৰ্ণাইজেশ্যন আৰু ডেভেলপমেণ্ট হৈ আছে, উন্নীতকৰণ আৰু আধুনিকীকৰণ হৈ আছে। গুৱাহাটী চিটি পুলিচ ৰিজাৰ্ভৰ ডেভেলপমেণ্টৰ কাম ফুল স্পীডত চলি আছে আৰু মই আপোনালোক মজাকে দেখাবৰ কাৰণে আহি পাইছোঁ পল্টন বজাৰৰ এটি ৰোড। আপোনালোকে চাওক, এইটো হৈছে এটি ৰোড আৰু অলপমান আগতে আছে লাখটকীয়া ব্ৰিজখন। তো এটি ৰোডৰ অলপমান আহিলে আপোনালোকে পুলিচ ৰিজাৰ্ভৰ কেম্পাছটো পাই যাব। মই ভালকৈ দেখাই আছোঁ কিন্তু একেবাৰে ডাইৰেক্ট এণ্ট্ৰি কৰিব নোৱাৰিম, জানেইতো আপোনালোকে পুলিচৰ কাম। চাই দিয়ক, আৰু আপোনালোকে দেখা পাইছে এইটো হৈছে গুৱাহাটী চিটি পুলিচ ৰিজাৰ্ভ আৰু চাওক ভিতৰত তাম কনষ্ট্ৰাকশ্যন চলি আছে। তো এইটো আমাৰ সকলোৰে কাৰণে এটা বিৰাট ভাল খবৰ। ভাল খবৰ বুলি আপোনালোক এইকাৰণেই কৈছোঁ কাৰণ এতিয়া আমাৰ গুৱাহাটীৰ আৰক্ষীসকলে কিছু হ'লেও ভালকৈ থাকিব পাৰিব আগতকৈ, কাৰণ ইয়াতে নতুন ৰেচিডেঞ্চিয়েল কমপ্লেক্স বনোৱা হ'ব। মই গুৱাহাটী চিটি পুলিচ ৰিজাৰ্ভৰ পূবফালে আছোঁ আৰু এইখন হৈছে মেইন গেট পূবফালৰ, আৰু মই আপোনালোক যিমান পাৰি চাৰিওফালে ঘূৰি ভালকৈ দেখাবৰ কাৰণে ট্ৰাই কৰিম। চাই থাকিব, ভিডিঅ'টো সঁচাকৈ এক্সাইটিং হ'ব। পুলিচ ৰিজাৰ্ভৰ কনষ্ট্ৰাকশ্যন আপোনালোক পূবফালৰ গেটৰ পৰা যিমানখিনি পাৰি দেখাবৰ কাৰণে ট্ৰাই কৰিলোঁ, আৰু এই কনষ্ট্ৰাকশ্যনটো মৈত্ৰী আঁচনিৰ অধীনত হৈ আছে। তাৰোপৰি এই নতুন কনষ্ট্ৰাকশ্যনটোত আল্ট্ৰা মডাৰ্ণ মনোলিথিক টেকন'লজি ইউজ কৰা হৈছে, আৰু মই ডিটেইলছ কৈছোঁ আপোনালোক, কিন্তু ইয়াৰ পৰা যিমানখিনি পাৰোঁ দেখালোঁ, কিন্তু ইয়াতকৈ আৰু বেছি নোৱাৰি। তো ইয়াৰ পৰা যাওঁ বলক, চাই থাকক ভিডিঅ'টো। পুলিচ ৰিজাৰ্ভৰ পূবফালৰ গেটখনৰ পৰা আহি আহি এতিয়া দক্ষিণফালৰ গেটখন পাই গ'লোঁ চাওক, আৰু ইয়াৰ পৰা বেছি ভিতৰত যাব দিয়া নাই। মোক দাদাজনে অলপমান পাৰ্মিশ্যন দিছে যে ইয়াৰ পৰা মই দেখাব পাৰিম। তো যিমানখিনি পাৰোঁ চাই দিয়কচোন, দেখাই থাকিম। আপোনালোকৰ নিশ্চয় ভাল লাগিছে ন, আৰু দাদাক মই গোটেইখিনি কোৱাৰ কাৰণেহে দাদাই মোক অলপমান পাৰ্মিশ্যন দিছে, নহ'লে কাকো পাৰ্মিশ্যন নিদিয়ে, গোটেই ক্ৰেডিট দাদাৰে। তো ফ্ৰেণ্ডছ, ইয়াৰ পৰা এতিয়া ওলাই যাওঁ, বলকচোন বলক। দক্ষিণফালৰ ৰাস্তাটোৰে আগুৱাই আহিয়ে আছোঁ আৰু এখন সৰু গেট পাই গ'লোঁ। তো ইয়াৰ পৰা যিমান পাৰি এতিয়া আপোনালোক ভালকৈ দেখাম। দক্ষিণফালৰ সৰু গেটখনৰ পৰা আপোনালোকে চালে পুলিচ ৰিজাৰ্ভৰ কনষ্ট্ৰাকশ্যন। আৰু ফ্ৰেণ্ডছ, অলপ আগতে দাদাজনে যে মোক পাৰ্মিশ্যন দিছিল, ছিকিউৰিটি দাদাজনে, তেওঁ মোক ভিতৰলৈ গ'লেও মানা নকৰিলে হয়, কিন্তু মই ভিতৰলৈ গ'লে যদি তেওঁক কোনোবা কিবা কৈ দিয়ে তেতিয়া বহুত বেয়া লাগিব ন। তো সেইটো কথা ভাবিয়ে ভিতৰলৈ নগ'লোঁ ফ্ৰেণ্ডছ, তেওঁ ভালে ভালে থাকক কাম কৰি নিজৰ ডিউটি কৰি। তো চাই দিয়ক, চাই দিয়ক ভিডিঅ'টো, মই ভালকৈ দেখাই আছোঁ। পশ্চিমফালৰ ৰাস্তাটোৰে আগুৱাই আহি পুলিচ ৰিজাৰ্ভৰ এয়া চাওক উত্তৰফালটো পাই গ'লোঁ।
আৰু উত্তৰ ফালে ৰেল লাইন আছে আৰু দেখা পাইছে আপোনালোকে বাউণ্ডাৰী ৱাল তো এন্ট্ৰি কৰা জায়গাই নাই ৰবচোন সাইড হওক সাইড হওক আকৌ মই পুলিচ ৰিজাৰ্ভ কেম্পাছৰ দক্ষিণ ফালে আছোঁ আৰু ফ্ৰেণ্ডছ এটি ৰোড আৰু এই বিল্ডিংটোত উঠি গৈছিলোঁ আপোনালোক ভালকৈ দেখাবৰ কাৰণে তো চাই দিয়কচোন মই পূৰা ট্ৰাই কৰি আছোঁ পূবফালৰ গেটখন পাই গ'লোঁ ষ্টাৰ্টিং পইণ্টত আহি পালোঁ পুলিচ ৰিজাৰ্ভৰ পূবফালৰ ৰাস্তাটোৰে অলপমান আগুৱাই চাওক মই লাখটকীয়াৰ দুই নম্বৰ গেট পাই গ'লোঁ আৰু ইয়াতে ইলেক্ট্ৰনিকছৰ চব বস্তুৱে পায় আৰু ফ্ৰেণ্ডছ ইয়াৰ পৰা মই আপোনালোক যিখিনি পাৰি দেখাবৰ কাৰণে ট্ৰাই কৰিম আপোনালোকৰ নিশ্চয় ভাল লাগিছে ন পুলিচ ৰিজাৰ্ভৰ কনষ্ট্ৰাকশ্যন দেখাব মই আপোনালোক যিমান পাৰি কনষ্ট্ৰাকশ্যন দেখাবৰ কাৰণে ট্ৰাই কৰিলোঁ তো আজিৰ ভিডিঅ'টো আপোনালোকে কেনেকুৱা লাগিছে যদি সঁচাকৈ ভাল আছে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ আশীৰ্বাদ চাই মোৰ চেনেলত এটা ছাবস্ক্ৰাইবটো কৰিয়ে দিব কাৰণ আপোনালোকৰ আশীৰ্বাদ নহ'লে মোৰ চেনেলটো কেতিয়াও গ্ৰ' কৰিব নোৱাৰে তো আজিলৈ এৰিছোঁ দিয়ক বাই বাই